সমূহ তেখেতৰ সংবাদকৰ্মীসকল আজি ভূপেন হাজৰিকাৰ মৃত্যু দিৱস এই মৃত্যু দিৱসৰ লগত সংগতি ৰাখি হিয়া ৰামথু জুবিন গাৰ্গ বাঁহীবাদক দীপক শৰ্মা ৰাজীৱ শদিয়া চৈয়দ চাদুল্লা প্ৰমুখ্যে কৰি সকলোকে আজি এই অভাজনে এই অনুষ্ঠানটোৰ যোগেদি শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু আপোনালোকে আজি আহি আমাৰ এই অনুষ্ঠানটিত সহযোগ কৰাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ দুহেজাৰ একৈছ চনৰ পাঁচ নৱেম্বৰ তাৰিখে উদয়ন সংগীত বিদ্যালয় প্ৰতিষ্ঠিত হৈছিল মোৰ পুত্ৰ সন্তানে সংগীতৰ লগত জড়িত হোৱাৰ কাৰণে মই ভাবিছিলোঁ যে অন্তত তেৰাকৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক মোৰ পুত্ৰ সন্তানৰ লগতে তেওঁলোককো সমগ্ৰ তে টেখাতবাসীৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ মোৰ যিটো প্ৰচেষ্টা আজি সঁচাকৈয়ে মই নিজকেই সফল হৈছোঁ বুলি ভাবিছোঁ আপোনালোকে অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকল আৰু টেঙা খাটবাসীৰ ৰাইজে আহি যিখিনি মোক সহায় সহযোগিতা আগবঢ়ালে তাৰ কাৰণে মই বহুত বহুত ধন্যবাদ অনাগত দিনত আপোনালোকে এই অভাজনক আগবাঢ়ি যাবৰ কাৰণে যি অনুপ্ৰেৰণা দিছে এইখিনি মই আপোনালোকক ধন্যবাদ জনাইছোঁ পুৱাৰ ভাগতে আজি প্ৰথমতেই আমি ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰিছিলোঁ তাৰপিছতে আমি ভূপেন হাজৰিকা জুবিন গাৰ্গ সকলোৰে তেওঁলোকৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কৰিছিলোঁ সমূহ আমাৰ উন্নয়ন আমাৰ সংগীত সংগীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত সকলোৱে সহযোগ কৰিছিলে এই বিষয়ে আমাৰ পিছৰ গীত মাত অনুষ্ঠান হৈ যায় সম্বৰ্ধনা অনুষ্ঠান পোনপ্ৰথমেই সম্বৰ্ধনা অনুষ্ঠানৰ পিছতে গীত মাত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হয় সেই অনুষ্ঠানটোত চাবুৱাৰ সমাজসেৱক লুইটপৰিয়া সাহিত্য সংস্কৃতি সন্মিলনৰ প্ৰতিষ্ঠাপক ধনীৰাম কোঁৱৰদেৱে আহি সভাত উপস্থিত হৈছিলে আৰু তেখাত অঞ্চলৰ বিভিন্নজন গণ্য মান্য ব্যক্তি আহি এই সভাজনৰ লগত সহায় সহযোগিতা আগবঢ়াইছিলে